Hello friends, welcome to my YouTube channel Dipu Endeavour. আশা কৰো আপোনালোক সকলোৱে ভালে ভালে আছে। বৰ্তমান মই আছো পিজিত, মানে পিজিত আহিবৰ মই যোৱা ৰবিবাৰতে পিজিলৈ আহিছিলোঁ আৰু আজি ক্লাছ আছিল। মাজতে সোমবাৰে ক্লাছ নাছিল আৰু আজি মঙ্গলবাৰ ক্লাছ আছে, কালি বুধবাৰ শুক্ৰবাৰ, মানে 3 দিন সপ্তাহত ক্লাছ দিছে। এতিয়া ফ্লিপকাৰ্টৰ পৰা মোৰ এটা পাৰ্চেল আহিব ৰ'ব, মানে পাৰ্চেলটো মোক ফোন কৰিছে আনিব যাওঁ আৰু আনি একেলগে আনবক্সিং কৰি দেখুৱাই আছোঁ কি পাৰ্চেল আহি আছে। আৰু এইবোৰ ডোন্ট মাইণ্ড নকৰিব, কাৰণ পিজিত কিবা হৈ আছে ৰুম, মানে য'তে পাওঁ ত'তে বস্তু থৈছোঁ, লং পেণ্ট চাৰ্ট য'তে পাওঁ এই খিৰিকি মানে ইয়াৰ পিজি না, সৰু ৰুম দুটা থাকোঁ, ইয়াত এজন থাকে, ইয়াত এজন দুজন। এইবাৰ বাদ দিয়ক, এতিয়া মই পাৰ্চেলটো লৈ আহোঁ, ৰখি আছে ফ্লিপকাৰ্টত আৰু আনি কি আছে বস্তুটোৰ ভিতৰত চব গোটেইখিনি দেখুৱাই আছোঁ, চাই দিয়ক ভিডিঅ'টো। এই পাৰ্চেলটো আহিছে ফ্লিপকাৰ্টৰ পৰা আৰু এই পাৰ্চেলটো এতিয়া ভিতৰত খোলো আহক, ভিতৰত কি আছে চাওঁ। মই জানো কি আছে, কিন্তু আপোনালোকক দেখুৱাওঁ কি আছে ভালকৈ খুলি। আৰু এইটোৰ আনবক্সিং ইয়াত নকৰোঁ, এই ৰুমত নকৰোঁ, ছাতৰ ওপৰত কৰিম, পিজিৰ ছাতত কৰিম। বলক পিজিৰ ছাতত যাই কৰিম আনবক্সিং। আৰু আমাৰ হৈছে সেই দেখিছে হোষ্টেলৰ ছাত, আৰু সেই ওপৰত যাই আনবক্সিং কৰি আছোঁ। আৰু এই হাতীয়ান চিৰিটো এতিয়া এনেকৈ উঠি যাব লাগিব। এই বাল্টিং চাল্টিং আৰু কোনে থৈছে ৰাস্তাটোত, উঠাৰ জেগাই নাই চিৰিটোৰে, বাল্টিং চাল্টিং একদম ভৰ্তি কৰি থৈছে। উপায় নাই, তথাপিও উঠি গ'লোঁ ছাতৰ ওপৰত। আৰু এই ছাতৰ ওপৰতে কৰিম আজি এই ফ্লিপকাৰ্টৰ পৰা অহা এই মালটোৰ আনবক্সিং। ইয়াতে কৰিম আনবক্সিং, চাওক। আৰু মই এতিয়া হোষ্টেলৰ ছাদত, আৰু আমাৰ এই ছাদখন বহুত সৰু, তথাপিও হোষ্টেলৰ ছাদত আজি আনবক্সিং কৰিম এই বস্তুটো, এই মালটো আনবক্সিং কৰি আছোঁ। আৰু কেমেৰাটো মই ইয়াক ধৰিব দিওঁ, ধৰিব আৰু মই আনবক্সিং কৰিম। আৰু এইটো ফ্লিপকাৰ্টৰ পৰা অলপ আগত আহি পাইছে। আৰু ইয়াত আছে হেডফোন এডাল, ইয়াত আছে ৰেডমিৰ হেডফোন আৰু মানে ব্লুটুথ হেডফোন। চাওক, মই বস্তুটো বিলেটেৰে কাটি আনিছোঁ, কাৰণ হোষ্টেলৰ পৰা ক'ত বিলেট পাম, বিলেটে কাটি আনিছোঁ। আৰু প্ৰথমতে এইবোৰ আছে আৰু ৰিচিপ্ট, বাদ দিয়ক এইবোৰ। আৰু এইখন জন্মৰ কুণ্ডলী, এইবিলাক নথি পত্ৰ কিবা কিবি, বাৰ্থ চাৰ্টিফিকেট, হাত বাকলা এই যা। আৰু ইয়াৰ পিছত আপোনালোকে এইটো মালটো মই ইয়াৰ আনবক্সিং কৰাৰ কাৰণ এইটোৱে, কাৰণ এইটো বহুত কম দামী, মানে আপোনালোকে নিজে মানে এফৰ্ড কৰিব পৰা বস্তু এইটো মানে। আৰু ইয়াৰ মানে পাৰফৰ্মেঞ্চটো বহুত ভাল, মই বহুত চাই চিন্তি এইটো কিনিছোঁ। এইটো হৈছে ৰেডমি SonicBass Wirelss ইয়াৰফোন, মানে ব্লুটুথ বস্তু, ব্লুটুথ ইয়াৰফোন। আৰু এতিয়া খুলোঁ ৰ'ব, আৰু এইডালে এই মালডাল আহি গ'ল। এডাল এনেকৈ গলত ল'ব। আৰু ইয়াত চুম্বকো আছে, চাওক, মানে পিন্ধিবও পাৰি। আৰু ইয়াৰ উপৰিও ইয়াত আছে এইটো হৈছে অন কৰা বটন, এইটো টিপি দিলে অন হ'ব, ভলিউম আপ ডাউন। আৰু ইয়াত এইটো চাৰ্জ দিব পাৰি। আৰু চাৰ্জ আমাৰ নৰ্মেল চাৰ্জাৰেদি হৈ যায়, মানে টি টাইম নালাগে, নৰ্মেল চাৰ্জাৰেদি হৈ যাব। আমাৰ যি চাৰ্জ ব্যৱহাৰ কৰোঁ এইটো হৈ যাব। আৰু ইয়াৰ পাৰফৰ্মেঞ্চ চাওঁ এতিয়া কেনেকুৱা হয়। এই হেডফোনডালৰ পাৰফৰ্মেঞ্চ ভালে পালোঁ। আৰু এই হেডফোনডাল মই কিনিলোঁ 999 টকাত, মানে ফ্লিপকাৰ্টৰ পৰা 999 টকাত কিনিলোঁ। মানে এইডাল হেডফোন MI হেডফোনটো, মানে MI বস্তুটো জানে ভালে, MI বস্তু মানে মই এতিয়া ইউজ কৰিও চালোঁ, ভালে পাইছোঁ মই এতিয়া ইউজ কৰি। আৰু ব্লুটুথ হেডফোন, আৰু ইয়াত 2 ঘণ্টা চাৰ্জ দিলে আপোনালোকে 12 ঘণ্টা পৰ্যন্ত চলিব পাৰিব এই হেডফোনডালত। গতিকে আপোনালোকে কিনিব পাৰে, বেছি দামো নহয়, ব্লুটুথ হেডফোন হিচাপে 999 টকা বহুত কম দাম। মই সদায় গধূলি 5টা মানত গাখীৰ দিয়া চাহ একাপ খাবলৈ ওলাই যাওঁ, আৰু আজি মোৰ লগত যাব মোৰ এই হেডফোনডালো, মানে মোৰ লগত যোৱাৰ কোনো লগ নাই এই হেডফোনডালকে মই গাখীৰ দিয়া চাহ খাবলৈ। হেডফোনডালে নাখাই দেচোন, ময়ে খাম গাখীৰ দিয়া চাহ। বলক অলপ ফুৰি আহোঁ, চাহ খাই আহোঁ। আজিকালি ৰাতি অলপ সোনকালে হয় নেকি, মানে 5:15 নে 20 হ'ল, এতিয়া আন্ধাৰ হ'লে। আৰু আগৰ ফালে সেইফালে পোহৰ আছে, মানে এইখিনি হাতত অলপ আন্ধাৰ, আগৰ ফালে পোহৰ আছে। Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. উমানন্দৰ পাৰৰ ফালে যাব খুজিছিলোঁ, কিন্তু সেইফালে বহুত বেছি আন্ধাৰ, গতিকে এইফালে নাযাওঁ। এতিয়া আমি অলপ সেইফালে যাব, অলপ মানে লতাশিল হৈ কিমান বজাৰলৈ যাওঁ। মই এটা এক্সটাৰ্নেল মাইক ইউজ কৰা নাই, মানে এইটো ইয়াত যি মাইক্ৰফোন আছে নতুন হেডফোনডালত এই মাইক্ৰফোনটো ব্যৱহাৰ কৰি আছোঁ। শুনি পাই আছেনে কথাবোৰ? যদি শুনি পোৱা নাই
মই এডিটত অলপ কিবা কিবি কৰি দিম মানে অলপ চাউণ্ড আনি দিম যদি শুনি পোৱা নাই এইবাৰ পৰা এক্সটাৰ্নেল মাইক ব্যৱহাৰ কৰিম মানে মই অলপ টেষ্ট কৰিও চাইছোঁ কেনেকুৱা চাউণ্ড আহে নে নাহে Can't be afraid to leave this out. We got this far, don't know how. I see danger in us. They know we'll burn down the night. Coming just like the sunrise. You know that we gonna light it up. আহি পিজিয়ে পালোঁ কিন্তু ভাল মানে পোহৰ থকা জেগা এটা বাহিৰত বিচাৰি নাপালোঁ মানে পোহৰ থকা জেগা আছে কিন্তু তাত মানুহ বহুত বেছি আছে হাল্লা বহুত বেছি গতিকে এনেকৈ থাকব পৰা নাই ভিডিঅ'টোত মানে মই এতিয়া আপোনালোকক উজান বজাৰ ফালে অলপ গৈছিলোঁ চাকা আহিলোঁ দেখিছে চাকা আহিলোঁ আৰু এতিয়া 5:40 হ'ল মই 5:20 লাগিছিলোঁ মানে 20 মিনিটমান খোজ কাঢ়িলোঁ ঘূৰিলোঁ গতিকে আজি ভিডিঅ'টো ইমানতে চেক কৰিছোঁ দিয়ক যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো কেনে পাইছে কমেণ্ট বক্সত জনাব আৰু যদি এতিয়ালৈকে আপোনালোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ইমানে ধন্যবাদ